ৰাজভৱনৰ দৰবাৰ হলত সোণোৱাল মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটিল। সাতজনকৈ মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিলে। দেখা গ'ল অসম গণ পৰিষদ আৰু বি পি এফৰ ফালৰ পৰা কেৱল মাত্ৰ একোজনকৈ মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিলে। অথচ অসম গণ পৰিষদৰ নেতৃত্বই দীৰ্ঘ সময় ধৰি দাবী জনাই আছিল তেওঁলোকৰ ফালৰ পৰা আৰু দুজনক মন্ত্ৰীসভাত স্থান দিবলৈ। অৰ্থাৎ অতুল বৰা আৰু কেশৱ মহন্তৰ উপৰি আৰু দুজন, অৰ্থাৎ চাৰিজনকৈ মন্ত্ৰী লাগে অসম গণ পৰিষদক। কিন্তু কাৰ্যত সেয়া নহ'ল। দেখা গ'ল অসম গণ পৰিষদৰ ফালৰ পৰা কেৱল ফণীভূষণ চৌধুৰীক শপত গ্ৰহণ কৰিবলৈ সুযোগ দিয়া হ'ল। ইয়াৰ পূৰ্বে অসম গণ পৰিষদৰ নেতৃত্বৰ সৈতে বিজেপিৰ নেতৃত্বৰ আলোচনা হৈছিল। মন্ত্ৰীসভা সম্প্ৰসাৰণৰ প্ৰাকমুহূৰ্তত দুয়োপক্ষৰ মাজত চলিছিল দীঘলীয়া আলোচনা। তাজ বিমানতাৰ বৈঠকত উপস্থিত আছিল অতুল বৰা আৰু কেশৱ মহন্ত। বৈঠকত হিমন্ত বিশ্বৰ সৈতে আলোচনা হৈছিল। অগপই মন্ত্ৰীসভাত দুজন সদস্য বিচাৰিছিল নে? প্ৰকৃততে কি কৈছিল অগপ নেতৃত্ব? বিগত সময়ছোৱাত অগপ নেতৃত্বই মন্ত্ৰীসভাত দুজন সদস্য দাবী জনাই আহিছিল যদিও বুধবাৰে নিশা তাজ বিমানতাত অনুষ্ঠিত বৈঠকত অগপ নেতৃত্বই এবাৰো কোৱা নাছিল তেওঁলোকৰ ফালৰ পৰা দুজন মন্ত্ৰী লাগে বুলি। তেওঁলোকে কেৱল ফণীভূষণ চৌধুৰীৰ নাম দাখিল কৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত। এই কথা স্বয়ং হিমন্ত বিশ্ব শৰ্মাই স্বীকাৰ কৰিছে। হিমন্ত বিশ্ব শৰ্মাই এতিয়া দাবী কৰা মতে অগপৰ ফালৰ পৰা কেতিয়াও দুজন মন্ত্ৰীৰ প্ৰস্তাৱ উত্থাপন কৰা হোৱা নাছিল। অগপ নেতৃত্বই বিচাৰিছিল গুৰুত্বপূৰ্ণ দপ্তৰ কৰ্তন নকৰাটো। অতুল বৰাই বিচাৰিছিল কৃষি বিভাগ থকাটো। কেশৱ মহন্তই বিচাৰিছিল জলসম্পদ তেওঁৰ লগত থকাটো। এবাৰো কোৱা নাছিল অগপৰ পৰা দুজন মন্ত্ৰী লাগে বুলি। অৰ্থাৎ তাজ বিমানতাত অনুষ্ঠিত বৈঠকত অতুল বৰা আৰু কেশৱ মহন্তই নিজৰ নিজৰ দপ্তৰ সংৰক্ষণতে গুৰুত্ব আৰোপ কৰিছিল। অৱশ্যে অতুল বৰাই কৈছিল প্ৰয়োজন সাপেক্ষে নগৰ উন্নয়ন বিভাগটো তেওঁ এৰিবলৈ সাজু আছে। কাৰ্যটো সেয়াই হ'ল, তেওঁৰ পৰা কাঢ়ি লোৱা হ'ল নগৰ উন্নয়ন বিভাগ। প্ৰশ্ন হয়, অগপ নেতৃত্বই যদিহে মন্ত্ৰীসভাত দুখন আসন বিচৰা নাছিল তেনেহ'লে সংবাদ মাধ্যমৰ আগত বিগত সময়ছোৱাত গুজৰণি দি আছিল কিয়? এয়া আচলতে নাটক নেকি? ব্যুৰো ৰিপৰ্ট, DY365।